সাংবাদিক বন্ধু বান্ধৱীসকল, যোৱা 24 তাৰিখে গোলাঘাট চহৰত যি অত্যন্ত দুখজনক ঘটনা ঘটি গ'ল, এটা পৰিয়ালৰ 3জনকৈ ব্যক্তিক অত্যন্ত নিৰ্মমভাৱে হত্যা কৰা হ'ল। সেই বিষয়ে নিজে বুজ ল'বৰ বাবে মই আজি গোলাঘাটলৈ আহিছিলোঁ আৰু পৰিয়ালটোৰ জীয়াই থকা যিগৰাকী সদস্যা অংকিতা, তেখেতকো মই সাক্ষাৎ কৰিলোঁ, আমাৰ সমবেদনা জনালোঁ, গোটেই ঘটনাটোৰ বিষয়ে বুজ লোৱাৰ বাবেও চেষ্টা কৰিলোঁ আৰু ঘটনাটোৰ উচিত তদন্ত কৰি খুব সোনকালে চাৰ্জশ্বিট কৰি স্পেচিয়েল কোৰ্টৰ আবেদন কৰি আৰু স্পেচিয়েল পাব্লিক প্ৰসিকিউটৰ এপইণ্টমেণ্ট কৰি সোনকালে যাতে আমি কঠোৰতম শাস্তি আইনৰ জৰিয়তে দিব পাৰোঁ তাৰ বাবে মই আমাৰ SP আৰু ৰেঞ্জ DIG লগত আলোচনা কৰিছোঁ আৰু মই নিশ্চিত যে আমি যিয়ে এই নিৰ্মম ঘটনা কৰিছে সেই দোষীক আমি উপযুক্ত শাস্তি আমি দিব পাৰিম। আপোনালোকে গোটেই ঘটনাটো জানে যে যিগৰাকী পৰিয়ালত যি তিনিগৰাকী সদস্যক হত্যা কৰা হ'ল, এই পৰিয়ালটো হিন্দু সম্প্ৰদায়ৰ পৰিয়াল আছিল আৰু যিগৰাকী ল'ৰাই এই গোটেই ঘটনাটো কৰিলে বা কৰাৰ অভিযোগ আহিছে তেওঁ ইছলাম ধৰ্মত বিশ্বাসী মুছলমান সম্প্ৰদায়ৰ ল'ৰা আছিলে। প্ৰথম চিনাকি হওঁতে ফেচবুকত ৰিমন বৰা এটা হিন্দু নামেৰে চিনাকি হৈছিল আৰু প্ৰথমবাৰ কলিকতালৈকে পলাই লৈ যোৱাৰ সময়তে ছোৱালীজনীক ড্ৰাগছ খাবলৈ শিকোৱা হৈছিল আৰু ল'ৰাজনে নিজেও ড্ৰাগছ খাইছিল আৰু ড্ৰাগছ ব্যৱসায়ৰ সৈতে সৰু সুৰাকৈ জড়িত আছিল বুলিও কিছু খবৰ আমি পাইছোঁ। ছোৱালীজনীক ইনজেক্টেবল ড্ৰাগছো দিয়া হৈছিল আৰু সেইধৰণেই ছোৱালীজনীক বশ কৰাই হওক বা আন যি ধৰণে হওক, ছোৱালীজনীক এটা সময়ত গৰ্ভৱতী কৰা হৈছিল, সন্তানৰ জন্ম হৈছিল। যেতিয়া ছোৱালীজনীয়ে ল'ৰাজনৰ ঘৰত থাকিবলৈ গৈছিল, ছোৱালীজনীক নিৰ্মমভাৱে অত্যাচাৰো কৰা হৈছিল আৰু এটা সময়ত ছোৱালীজনী পুনৰ পিতৃ মাতৃৰ ঘৰলৈ সন্তানসহ উভতি আহিছিল। ল'ৰাজনে ছোৱালীজনীক অত্যাচাৰ কৰাৰ কাৰণে ল'ৰাজনৰ ওপৰত পুলিচে একশ্যন লৈছিল, জেলত দিছিলে আৰু জেলৰ পৰা ওলাই অহাৰ পিছতেই এই গোটেই ঘটনাটো সংঘটিত হ'ল। অত্যন্ত দুখদায়ক ঘটনা, মৰ্মস্পৰ্শী ঘটনা আৰু মই সকলোকে আশ্বাস দিছোঁ যে আমি কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'ম আৰু এই ক্ষেত্ৰত আমি দোষীক ৰেহাই পাব আমি নিদিওঁ আৰু আমি সকলোখিনি কৰিম। মই এটাই অনুৰোধ কৰিম যে সাধাৰণতে এই ধৰণৰ ঘটনা, এইটোলৈ মই আগৰ পৰাই চিন্তিত হৈ আছোঁ যে ফেচবুকত নিজৰ ধৰ্মীয় পৰিচয় লুকাই ছোৱালীক বিয়া কৰোৱা পৰ্যায়লৈকে লৈ যোৱা হয় আৰু শেষত এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হয় যে ছোৱালীজনী ঘূৰি আহিব নোৱাৰে বা ঘূৰি আহিলেও সমাজে গ্ৰহণ নকৰে। এনেকুৱা এটা পৰিৱেশত ছোৱালীজনীয়ে আল্টিমেটলি ধৰ্মও পৰিৱৰ্তন কৰে আৰু সকলোখিনি ত্যাগ কৰে বা আন এটা জীৱনত তেওঁলোক চামিল হৈ পৰে। মই এটাই অনুৰোধ কৰিম যে আমাৰ জীয়ৰীসকলক, ছোৱালীসকলক, মোৰ কন্যাসকলক যে জীৱনটোক ইমান সহজভাৱে ল'ব নালাগে। ফেচবুক বা আন ছ'চিয়েল মাধ্যমৰ জৰিয়তে ইমান সহজতে মানুহৰ লগত বন্ধুত্বও কৰিব নালাগে আৰু এটা ধৰ্মৰ লোকে আন এটা ধৰ্মৰ লোকক বিয়া কৰোৱাৰ আগতে বহুতবাৰ চিন্তা কৰি লোৱাৰ প্ৰয়োজনীয়তা থাকে। কাৰণ আমি দুটা বেলেগ বেলেগ জীৱনধাৰাৰে আমি আৰম্ভ হওঁ। ইছলাম ধৰ্মক বিশ্বাস কৰা লোকে মছজিদত ডাঙৰ দীঘল হয় নামাজ পঢ়ি, আমি দুৰ্গা পূজা, কালী পূজা, সত্ৰ নামঘৰত ডাঙৰ হওঁ, সংস্কৃতিৰ বহুত পাৰ্থক্য থাকে আৰু
অকণমান সময়ত এনেকুৱা সিদ্ধান্ত আমি যৌৱনৰ কোনোবা এটা মুহূৰ্তত ল'লেও দীৰ্ঘকালীন ভিত্তিত ই কেতিয়াও বহুত বেছি সফল হয় তেনেকুৱা ধাৰণা নহয়। আগতে আমাৰ অসমত পুৰণা সময়ত যেতিয়া স্পেচিয়েল মেৰেজ এক্টত বিয়া হৈছিল, কোনেও কাৰো ধৰ্ম পৰিৱৰ্তন নকৰিছিল, নিজৰ ধৰ্ম নিজে থাকিছিল, বিয়া কৰিছিল। কিন্তু আজিকালি এনেকুৱা বিয়াত প্ৰথমেই কণ্ডিশ্যন দিয়া হয় যে ধৰ্মটো পৰিৱৰ্তন কৰি ল'ব লাগিব, মন্দিৰত গ'লে আপত্তি কৰে। এই ধৰণে যেতিয়া এটা পাৰ্থক্য আৰম্ভ হয়, সেই পাৰ্থক্যই এটা সময়ত চৰম পৰ্যায় পায়গৈ। এক্সেপশ্যনো আছে, তাৰ মাজত হয়তো দুই এটা ভাল কৰিও চলিছে। সেইকাৰণে মই এটাই কথা ক'ম, এইবিলাককে যেতিয়া আমি লাভ জেহাদৰ কথা কওঁ, তেতিয়া আমাক বহুত মানুহে প্ৰশ্ন কৰে যে লাভ জেহাদ ক'ত আছে, ক'ত লাভ জেহাদ হৈছে, এনেকৈ ওলোটাই আমাক সমালোচনা কৰে। কিন্তু আজি গোলাঘাট চহৰৰ মাজমজিয়াৰ তিনিটা নিৰ্মম হত্যাকাণ্ডই আকৌ এবাৰ প্ৰমাণ কৰিলে যে লাভ জেহাদ এটা সত্য আৰু বাস্তৱ কনচেপ্ট, কেৰেলা ষ্টৰীৰ দৰে চিনেমাসমূহ মিছা নহয়। আৰু আমাৰ দেউতাক মাকে নিজৰ ছোৱালীক বিশেষকৈ অকণমান বেছিকৈ যত্ন লওক আৰু আমাৰ সংস্কৃতিৰ সৈতে পৰিচয় কৰি ৰাখক, তাৰ বিষয়ে মই আজি আহ্বান জনাম। ঘটনাটোলৈকে মই আগতেই কৈছোঁ যে এই ঘটনাটোত মৃত ব্যক্তিৰ আমি জীৱন উভতাই দিব নোৱাৰোঁ, কিন্তু আমি ঘটনাৰ লগত জড়িত ব্যক্তিজনৰ বিৰুদ্ধে আমি কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰিম, তাক লৈ কোনো আমাৰ সন্দেহ নাই। কিন্তু ভৱিষ্যতে যাতে আমাৰ ৰাজ্যখনত এনেকুৱা ঘটনা নহয়, তাৰ বাবে মই সকলোকে চকু ৰাখিবৰ বাবে অনুৰোধ কৰিছোঁ। আৰু ইভেন ল'ৰাবিলাকৰ দেউতাক মাককো মই অনুৰোধ কৰিম যে এনেকুৱা যেতিয়া নিজৰ ল'ৰা অপকৰ্মত নামে, ল'ৰাক যাতে আপোনালোকে উৎসাহিত নকৰে, কাৰণ এই ঘটনাবিলাকে আমাৰ দূৰত্ব বঢ়ায়, এই ঘটনাবিলাকে সমাজত অশৃংখলতা আনে, সমাজত বিশৃংখলতা আনে আৰু আমাৰ দূৰত্ব বঢ়ায়। গতিকে ল'ৰাৰ দেউতাক মাকেও যাতে এইবিলাকত কোনো অনুপ্ৰাণিত নকৰে আৰু লাভ জেহাদৰ দৰে ঘটনা যাতে অসমত আৰু নহয়, তাকেই মই কামনা কৰিছোঁ। 24 তাৰিখে গোলাঘাট চহৰত যি অত্যন্ত দুখজনক ঘটনা ঘটি গ'ল, এটা পৰিয়ালৰ 3জনকৈ ব্যক্তিক অত্যন্ত নিৰ্মমভাৱে হত্যা কৰা হ'ল, সেই বিষয়ে নিজে বুজ ল'বৰ বাবে মই আজি গোলাঘাটলৈ আহিছোঁ। আৰু পৰিয়ালটোৰ জীয়াই থকা যিগৰাকী সদস্যা অংকিতা, তেখেতকো মই সাক্ষাৎ কৰিলোঁ, আমাৰ সমবেদনা জনালোঁ, গোটেই ঘটনাটোৰ বিষয়ে বুজ লোৱাৰ বাবেও চেষ্টা কৰিলোঁ। আৰু ঘটনাটোৰ উচিত তদন্ত কৰি খুব সোনকালে চাৰ্জশ্বিট কৰি স্পেচিয়েল কোৰ্টৰ আবেদন কৰি আৰু স্পেচিয়েল পাব্লিক প্ৰচিকিউটৰ এপইণ্টমেণ্ট কৰি সোনকালে যাতে আমি কঠোৰতম শাস্তি আইনৰ জৰিয়তে দিব পাৰোঁ, তাৰ বাবে মই আমাৰ SP আৰু ৰেঞ্জ DIG লগত আলোচনা কৰিছোঁ। আৰু মই নিশ্চিত যে আমি যিয়ে এই নিৰ্মম ঘটনা কৰিছে, সেই দোষীক আমি উপযুক্ত শাস্তি আমি দিব পাৰিম। আপোনালোকে গোটেই ঘটনাটো জানে যে যিগৰাকী পৰিয়ালত যি তিনিগৰাকী সদস্য হত্যা কৰা হ'ল, এই পৰিয়ালটো হিন্দু সম্প্ৰদায়ৰ পৰিয়াল আছিল আৰু যিগৰাকী ল'ৰাই এই গোটেই ঘটনাটো কৰিলে কৰাৰ অভিযোগ আহিছে, তেওঁ ইছলাম ধৰ্মত বিশ্বাসী মুছলমান সম্প্ৰদায়ৰ ল'ৰা আছিলে। প্ৰথম চিনাকি হওঁতে ফেচবুকত ৰিমন বৰা এটা হিন্দু নামেৰে চিনাকি হৈছিল আৰু প্ৰথমবাৰ কলিকতালৈকে পলাই লৈ যোৱাৰ সময়তে ছোৱালীজনীক ড্ৰাগছ খাবলৈ শিকোৱা হৈছিল আৰু ল'ৰাজনে নিজেও ড্ৰাগছ খাইছিল আৰু ড্ৰাগছ ব্যৱসায়ৰ সৈতে সৰু সুৰাকৈ জড়িত আছিল বুলিও কিছু খবৰ আমি পাইছোঁ। ছোৱালীজনীক ইনজেক্টেবল ড্ৰাগছো দিয়া হৈছিল আৰু সেইধৰণেই ছোৱালীজনীক কৰাই হওক বা আন যি ধৰণে হওক, ছোৱালীজনীক এটা সময়ত গৰ্ভৱতী কৰা হৈছে, সন্তানৰ জন্ম হৈছে।
যেতিয়া ছোৱালীজনীয়ে ল'ৰাজনৰ ঘৰত থাকিবলৈ গৈছিল, ছোৱালীজনীক নিৰ্মমভাৱে অত্যাচাৰো কৰা হৈছিল আৰু এটা সময়ত ছোৱালীজনী পুনৰ পিতৃ মাতৃৰ ঘৰলৈ সন্তানসহ উভতি আহিছিল। ল'ৰাজনে ছোৱালীজনীক অত্যাচাৰ কৰাৰ কাৰণে ল'ৰাজনৰ ওপৰত পুলিচে একশ্যন লৈছিল, জেলত দিছিলে আৰু জেলৰ পৰা ওলাই অহাৰ পিছতেই এই গোটেই ঘটনাটো অত্যন্ত দুখদায়ক ঘটনা, মৰ্মস্পৰ্শী ঘটনা। আৰু মই সকলোকে আশ্বাস দিছোঁ যে আমি কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'ম আৰু এই ক্ষেত্ৰত আমি দোষীক ৰেহাই পাব আমি নিদিওঁ আৰু আমি সকলোখিনি কৰিম। মই এটাই অনুৰোধ কৰিম যে সাধাৰণতে এই ধৰণৰ ঘটনা, এইটোলৈ মই আগৰ পৰাই চিন্তিত হৈ আছোঁ যে ফেচবুকত নিজৰ ধৰ্মীয় পৰিচয় লুকাই ছোৱালীক বিয়া কৰোৱা পৰ্যায়লৈকে লৈ যোৱা হয় আৰু শেষত এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হয় যে ছোৱালীজনী ঘূৰি আহিব নোৱাৰে বা ঘূৰি আহিলেও সমাজে গ্ৰহণ নকৰে। এনেকুৱা এটা পৰিৱেশত ছোৱালীজনীয়ে আল্টিমেটলি ধৰ্মও পৰিৱৰ্তন কৰে আৰু সকলোখিনি ত্যাগ কৰে বা আন এটা জীৱনত তেওঁলোক চামিল হৈ পৰে। মই এটাই অনুৰোধ কৰিম যে আমাৰ জীয়ৰীসকলক, ছোৱালীসকলক, মোৰ কন্যাসকলক যে জীৱনটোক ইমান সহজভাৱে ল'ব নালাগে। ফেচবুক বা আন ছ'চিয়েল মাধ্যমৰ জৰিয়তে ইমান সহজতে মানুহৰ লগত বন্ধুত্ব আৰু এটা ধৰ্মৰ লোকে আন এটা ধৰ্মৰ লোকক বিয়া কৰোৱাৰ আগতে বহুতবাৰ চিন্তা কৰি লোৱাৰ প্ৰয়োজনীয়, কাৰণ আমি দুটা বেলেগ বেলেগ জীৱনধাৰাৰে আমি আৰম্ভ হওঁ। ইছলাম ধৰ্মক বিশ্বাস কৰা লোকে মছজিদত ডাঙৰ দীঘল হৈ নামাজ পঢ়ি, আমি দুৰ্গা পূজা, কালী পূজা, সত্ৰ নামঘৰত ডাঙৰ হওঁ, সংস্কৃতিৰ বহুত পাৰ্থক্য আছে আৰু অকণমান সময়ত এনেকুৱা সিদ্ধান্ত আমি যৌৱনৰ কোনোবা এটা মুহূৰ্তত ল'লেও দীৰ্ঘকালীন ভিত্তিত ই কেতিয়াও বহুত বেছি সফল হয় তেনেকুৱা ধাৰণা নহয়। আৰু এখন মেৰিজ চাৰ্টিফিকেট টুইটযোগে প্ৰকাশ কৰিছিল, কিন্তু অংকিতা বিষয়ে ক'ব বিচাৰে যে তেওঁৰ পৰিয়ালৰ লগত নাজিবুৰ ৰহমানৰ পৰিয়ালক কেতিয়াও যোগ দিব নালাগে, সেয়া ফ'ৰ্চফুলি কৰা হৈছিল বুলি। মই নাজানো যে কোনে কেনেকৈ মেৰেজ চাৰ্টিফিকেট টুইট কৰিছে। সেইখন কাজীৰ মেৰেজ চাৰ্টিফিকেট আৰু সেই মেৰেজ চাৰ্টিফিকেটখনৰ কিবা ন্যূনতম ভেলু আছে বুলিও মই নাভাবোঁ, কাৰণ এইখন কোনো কোৰ্টত ৰেজিষ্টাৰ কৰা ঘটনা নহয়। আৰু মই পুলিচৰ ওপৰতো, বিশেষকৈ মই আজি গৈ DGPৰ লগত কথা পাতিম, প্ৰথমবাৰ যেতিয়া ছোৱালীজনীক আমি পুলিচে উদ্ধাৰ কৰে সেই সময়ত ছোৱালীজনীয়ে ড্ৰাগছ লোৱাৰ, ইনজেকশ্যন লোৱাৰ সম্পূৰ্ণ প্ৰুফ আছিলে আৰু ল'ৰাজনে ছোৱালীজনীক ক'ৰ পৰা ড্ৰাগছ দিলে, ড্ৰাগছ এংগুলটো অসম আৰক্ষীয়ে তদন্ত কৰিব লাগিছিল। গতিকে এই গোটেই ঘটনাত অসম আৰক্ষীৰ প্ৰথম তদন্তকাৰী বিষয়াজনৰ মই প্ৰাইমা ফেচি, বহুত ভিতৰলৈকে যিটো যোৱা নাই, মই দুখ দেখা পাইছোঁ। সঞ্জীৱ সানিয়াল নামৰ যিজন আয়ৈ এই ঘটনাটো ইনভেষ্টিগেট কৰিছিল, তেওঁ পোন প্ৰথমতেই এই গোটেই ঘটনাটো ড্ৰাগছ এংগল দি তদন্ত কৰিব লাগিছিল। আৰু ছোৱালীজনীৰ যিখন কলিকতাৰ পৰা, কাজিৰ পৰা চাৰ্টিফিকেট দিয়া হৈছে, আমিতো আণ্ডাৰ যিটো চেমনীয়া বিবাহৰ বিৰুদ্ধে আমি তদন্ত কৰিছিলোঁ, তেতিয়াই আমি দেখা পাইছিলোঁ যে কাজিসকলে যি টি কৰে আৰু যদি কাৰোবাৰ সাহস আছিল স্পেচিয়েল মেৰেজ এক্টত বিয়া কৰাব লাগিছিল। কাজীৰ লগত বিয়া কেতিয়া হয়? যেতিয়া ছোৱালীজনীও মুছলিম হয়, ল'ৰাজনো মুছলিম হয়, তেতিয়াহে কাজীৰ মাজত বিয়া হয়। গতিকে কাজীৰ যিখন চাৰ্টিফিকেট সেইখন প্ৰাইমা ফেচি ৰং অন দ্য ফেচ অফ ল, প্ৰথম প্ৰুভ হ'ব লাগিব যে ছোৱালীজনী মুছলিম ধৰ্মলৈকে দীক্ষিত হৈছিলে, তাৰপিছতহে কাজী হ'ব। নহ'লে হিন্দু আৰু মুছলমানৰ মাজত যেতিয়া বিয়া হয় আমি স্পেচিয়েল মেৰেজ এক্টত বিয়া কৰাব লাগিব, যিটো কোৰ্টৰ সন্মুখত বিয়া হয়, নটিচ পিৰিয়ড থাকে, এটা প্ৰক্ৰিয়া থাকে। আৰু যেতিয়া কাজীৰ ওচৰত গৈ হিন্দু মুছলমানৰ বিয়া হয় তেতিয়া এইখন ডুপ্লিকেট বুলি আমি ধৰি ল'বই লাগে, এইখন ডুপ্লিকেটৰ বাদে একো হ'বই নোৱাৰে।
স্যার আপনি অহার বাবে আসলে দুর্ভোগে পর্যন্ত অকমান হলো আশার দেখিছে আর স্থানীয় রাইজ বা দল সংগঠনে কিন্তু ফার্স্ট ট্রেক আদালতত ফার্স্ট ট্রেক আদালতত হব আর ময়ও দুঃখ পাইছো যে যদি পুলিশে প্রথমতেই কারণ ইনজেকশনের সিন আসে গতি 2020-21 চনতে যদি ড্রাগসর এঙ্গেল দিয়ে ঘটনাটোর তদন্ত হলহেতেন কারণ আমি এন্ট্রি ড্রাগসর বিরুদ্ধে কামও করে আছো গতি ড্রাগস এঙ্গেলট যদি তেতিয়া সাধারণতে আমার থানাবিলাকর একটা প্রবণতা আছে যে তোর ছালী বেয়া আমার থানাবিলাকর একটা বহুত একটা নেগেটিভ প্রবণতা আছে যে এনেকুয়া যেতিয়া ঘটনা হয় লগে লগে ছালীজনীর উপর তেওঁলোকে এঙ্গেল আরম্ভ করে তোমার মা দেউতা তুমি ছোৱালীক ভাল কৰি ৰাখিব পৰা নাই তোমাৰ ছোৱালী বদনামী তোমাৰ ছোৱালী বেয়া তোমাৰ ছোৱালী পলাই গৈছে এনেকে পুলিচসকলে কিছুমান কমেণ্ট দিয়ে সেই কমেণ্টেও দেউতাক মাকক ইমান দুখী কৰি দিয়ে যে তেওঁলোকে থানাত যাব ভয় খোৱা হয় এতিয়া মই যিখিনি কথা শুনিলোঁ এছ পিও লগত আছিলে যে ছোৱালীজনীক ড্ৰাগছ দি তাইক একেবাৰে তাই ব্ৰেইনটো ব্ৰেইন ডেথ কৰি দিয়া হৈছিলে গতিকে সেই এঙ্গেলটোত যদি পুলিচে তদন্ত কৰিলেহেঁতেন তেতিয়া ল'ৰাটোতো আজি জেলৰ পৰা ওলাই আহিব নোৱাৰিলেহেঁতেন গতিকে অকণমানটো মই দেখিছোঁ যে গোলাঘাটত বুলি নহয় অসমৰ বিভিন্ন থানাত এই ব্যৱস্থাটো আছে যে যোনে গোচৰ দিব যায় তাকে গালি গেলাচ কৰি ডিমৰেলাইজ কৰি দিয়ে সেই ব্যৱস্থাটো মই এবাৰ কালিৰ পৰা বঙাইগাঁৱত পুলিচৰ দুদিনীয়া আমাৰ এছ পি কনফাৰেন্সো আছে এই ঘটনাটোৱে মই ক'ম যে কেনেকৈ আমি যদি এই ঘটনাটো ড্ৰাগছৰ এংগুলত তদন্ত কৰিলোহেঁতেন তেতিয়াহ'লে আজি তিনিটা জীৱন নেহেৰালেহেঁতেন ছোৱালীজনীক আজি তাই আছে ভালে আছে সাহায্য আমি গোটেই ঘটনাটো কিবা ঘোষণাত মই সীমিত কৰিব খোজা নাই অজন্তা বাইদেউ ছোৱালীজনী খবৰ ৰাখিব আজিৰ দিনটোত এইটো বহুত প্ৰয়োজন নাই নালাগে গোচৰটো 15 দিনত আমি চাৰ্জশ্বীটে কৰি দিম এই গোচৰটোতো অপেন এণ্ড চাব কেছ হয় গতিকে ইয়াত আৰু বৰ বেছি দীঘলীয়া প্ৰক্ৰিয়া কৰি থাকিলে আকৌ দেৰিহে হ'ব ৰাইজে আপোনাৰ পৰা শুনিবলৈ আশাবাদী হৈ আছে চূড়ান্ত ফাঁচি কি হ'ব চাওক ফাঁচি মই দিব নোৱাৰোঁ কিন্তু ফাঁচিৰ আবেদন কৰিম আৰু আমি চেষ্টা কৰিম স্পেচিয়েল এডভোকেটো ল'ম চিফ জাষ্টিচ মহোদয়ক আবেদনো কৰিম যে এখন ফাষ্ট ট্ৰেক কোৰ্ট দিয়ক কাৰণ ইয়াত তদন্ত কৰিবলগীয়া বিশেষ নাই যিহেতু থানাত নিজে উইথ ৱেপন চাৰেণ্ডাৰে হৈছে গতিকে আমি কঠোৰতম শাস্তিৰ কাৰণে আমি চেষ্টা কৰিম ছাৰ অংকিতাই এটা কথা কৈছে চিএমএলও মেইল কৰিছে বিষয়টো আপুনি হাঁ কৈছে চিএমএলও মেইল কৰিছে তাই চাওক মোলৈকে এখন চিঠি দিয়া বুলি কৈছিলে স্পীড পোষ্টত কিন্তু চিঠিখন অংকিতাই আজি 3 বছৰ আগতে এইটো ঘটনাটো বেলেগ আছিল অংকিতাকো বায়েকৰ এই যিজন তথাকথিত হাজবেণ্ড তাৰ ফেমিলিয়ে তাইকো মাৰিছিলে সেই সূত্ৰত তাই মোলৈকে এখন চিঠি দিয়া বুলি কৈছে সাধাৰণতে চিঠি মই পাওঁ এই চিঠিখন মোৰ হাতত পৰা নাছিল আৰু তেতিয়া লকডাউনৰ পৰিৱেশো আছিলে গতিকে অকণমান পৰিৱেশবিলাকো অলপ বেলেগ হৈ আছিলে গতিকে হয়তো চিঠিখন মই ক'ৰবাত মিছ কৰিছোঁ নহ'লে মই এছ পিকটো পঠালোঁ হেঁতেন চাওক নাজিবুৰৰ মাতৃ আৰু ভাতৃৰ কিমান ইনভলভমেণ্ট আছে মইতো তদন্তকাৰী বিষয়া হয় মইতো ক'ব নোৱাৰোঁ কিন্তু মই ভাবোঁ যে পুলিচে অকল নাজিবুৰে কনফেছ কৰিছে সেইটোতে এৰি দিব নালাগে হয়তো তাৰ নিজৰ বন্ধু বান্ধৱ ফেমিলিক বচাবৰ কাৰণেও কেতিয়াবা নিজে কনফেছ কৰে পিছত কোন আছে নকয় গতিকে এই বিষয়বিলাক মই ভাবোঁ যে তদন্ত আৰু ভাল কৰি হ'ব যে কোনে কেনেকৈ মেৰেজ চাৰ্টিফিকেট কি কৰিছে সেইখন কাজি মেৰেজ চাৰ্টিফিকেট আৰু সেই মেৰেজ চাৰ্টিফিকেটখনৰ কিবা ন্যূনতম ভেলু আছে বুলিও মই নাভাবোঁ কাৰণ এইখন কোনো কোৰ্টত ৰেজিষ্টাৰ কৰা ঘটনা নহয় আৰু মই পুলিচৰ ওপৰতো বিশেষকৈ মই আজি গৈ ডিজিপিৰ লগত কথা পাতিম প্ৰথমবাৰ যেতিয়া ছোৱালীজনীক আমি পুলিচে উদ্ধাৰ কৰে সেই সময়ত ছোৱালীজনীয়ে ড্ৰাগছ লোৱাৰ ইনজেকশ্যন লোৱাৰ সম্পূৰ্ণ প্ৰুফ আছিলে আৰু ল'ৰাজনে ছোৱালীজনীক ক'ৰ পৰা ড্ৰাগছ দিলে ড্ৰাগছ এংগেলটো অসম আৰক্ষীয়ে তদন্ত কৰিব লাগিছিল গতিকে এই গোটেই ঘটনাত অসম আৰক্ষীৰ প্ৰথম তদন্তকাৰী বিষয়াজনৰ মই প্ৰাইমা ফেচি বহুত ভিতৰলৈকে যিটো যোৱা নাই মই দুখ দেখা পাইছোঁ সঞ্জীৱ সনিয়াল নামৰ যিজন আয়ৈ এই ঘটনাটো ইনভেষ্টিগেট কৰিছিল তেওঁ পোনপ্ৰথমতেই এই গোটেই ঘটনাটো ড্ৰাগছ এংগেল দি তদন্ত কৰিব লাগিছিল
আৰু ছোৱালীজনীৰ যিখন কলিকতাৰ পৰা কাজিৰ পৰা চাৰ্টিফিকেট দিয়া হৈছে, আমিতো আণ্ডাৰ যিটো চেমনীয়া বিবাহৰ বিৰুদ্ধে আমি তদন্ত কৰিছিলোঁ, তেতিয়াই আমি দেখা পাইছিলোঁ যে কাজীসকলে যি টি কৰে, কাজীসকলে যি টি কৰে, আৰু যদি কাৰোবাৰ সাহস আছিল স্পেচিয়েল মেৰেজ এক্টত বিয়া কৰাব লাগিছিল। কাজীৰ লগত বিয়া কেতিয়া হয়? যেতিয়া ছোৱালীজনীও মুছলিম হয়, ল'ৰাজনো মুছলিম হয়, তেতিয়াহে কাজীৰ মাজত বিয়া হয়। গতিকে কাজীৰ যিখন চাৰ্টিফিকেট সেইখন প্ৰাইমা ফেচি ৰং অন দ্য ফেচ অফ ল, প্ৰথম প্ৰুভ হ'ব লাগিব যে ছোৱালীজনী মুছলিম ধৰ্মলৈকে দীক্ষিত হৈছিলে, তাৰপিছতহে কাজী হ'ব। নহ'লে হিন্দু আৰু মুছলমানৰ মাজত যেতিয়া বিয়া হয়, আমি স্পেচিয়েল মেৰেজ এক্টত বিয়া কৰাব লাগিব, যিটো কোৰ্টৰ সন্মুখত বিয়া হয়, নটিচ পিৰিয়ড থাকে, এটা প্ৰক্ৰিয়া থাকে। আৰু যেতিয়াই কাজীৰ ওচৰত গৈ হিন্দু মুছলমানৰ বিয়া হয়, তেতিয়া এইখন ডুপ্লিকেট বুলি আমি ধৰি ল'বই লাগে। এইখন ডুপ্লিকেটৰ বাদে একো হ'বই নোৱাৰে। ময়ো দুখ পাইছোঁ যে যদি পুলিচে প্ৰথমতে, কাৰণ ইনজেকশ্যনৰ চিন আছিলে, গতিকে 2020-21 চনতে যদি ড্ৰাগছৰ এংগল দি এই ঘটনাটোৰ তদন্ত হ'লহেঁতেন, কাৰণ আমি এণ্টি ড্ৰাগছৰ বিৰুদ্ধে কামো কৰি আছোঁ, গতিকে ড্ৰাগছ এংগলটো যদি, তেতিয়া সাধাৰণতে আমাৰ থানাবিলাকৰ এটা প্ৰৱণতা আছে যে তোৰ ছোৱালী বেয়া, আমাৰ থানাবিলাকৰ এটা বহুত এটা নিগেটিভ প্ৰৱণতা আছে যে এনেকুৱা যেতিয়া ঘটনা হয় লগে লগে ছোৱালীজনীৰ ওপৰত তেওঁলোকে এংগল আৰম্ভ কৰে, তোমাৰ মা দেউতা তুমি ছোৱালীক ভালকৈ ৰাখিব পৰা নাই, তোমাৰ ছোৱালী বদনামী, তোমাৰ ছোৱালী বেয়া, তোমাৰ ছোৱালী পলাই গৈছে, এনেকৈ পুলিচসকলে কিছুমান কমেণ্ট দিয়ে। সেই কমেণ্টেও দেউতাক মাকক ইমান দুখী কৰি দিয়ে যে তেওঁলোকে থানাত যাব ভয় খোৱা হয়। এতিয়া মই যিখিনি কথা শুনিলোঁ, এছ পি ইউ লগত আছিলে, যে ছোৱালীজনীক ড্ৰাগছ দি তাইক একেবাৰে তাইৰ ব্ৰেইন ডেথ কৰি দিয়া হৈছিল। গতিকে সেই এংগলটোত যদি পুলিচে তদন্ত কৰিলেহেঁতেন, তেতিয়া ল'ৰাটোতো আজি জেলৰ পৰা ওলাই আহিব নোৱাৰিলেহেঁতেন। গতিকে অকণমানটো মই দেখিছোঁ যে গোলাঘাটত বুলি নহয়, অসমৰ বিভিন্ন থানাত এই ব্যৱস্থাটো আছে যে যোনে গোচৰ দিব যায় তাকে গালি গেলাচ কৰি ডিমৰেলাইজ কৰি দিয়ে। সেই ব্যৱস্থাটো মই এবাৰ কালিৰ পৰা বঙাইগাঁৱত পুলিচৰ দুদিনীয়া আমাৰ এছ পি কনফাৰেন্সো আছে, এই ঘটনাটোৱে মই ক'ম যে কেনেকৈ আমি যদি এই ঘটনাটো ড্ৰাগছৰ এংগুলত তদন্ত কৰিলোহেঁতেন, তেতিয়াহ'লে আজি তিনিটা জীৱন নেহেৰালেহেঁতেন। ছোৱালীজনীক আজি তাই আছে, ভালে আছে, সাহায্য আমি গোটেই ঘটনাটো কিবা ঘোষণাত মই সীমিত কৰিব খোজা নাই। অজন্তা বাইদেউ ছোৱালীজনী খবৰ ৰাখিব সময়ত, কিন্তু আজিৰ দিনটোত এইটো বহুত প্ৰয়োজন নাই, নালাগে। গোচৰটো 15 দিনত আমি চাৰ্জশ্বীটে কৰি দিম। এই গোচৰটোতো অপেন এণ্ড শ্বাট কেছ হয়, গতিকে ইয়াত আৰু বৰ বেছি দীঘলীয়া প্ৰক্ৰিয়া কৰি থাকিলে আকৌ দেৰিহে হ'ব। মই দিব নোৱাৰোঁ, কিন্তু ফাঁচীৰ আবেদন কৰিম আৰু আমি চেষ্টা কৰিম, স্পেচিয়েল এডভোকেটো ল'ম, চিফ জাষ্টিচ মহোদয়ক আবেদনো কৰিম যে এখন ফাষ্ট ট্ৰেক কোৰ্ট দিয়ক, কাৰণ ইয়াত তদন্ত কৰিবলগীয়া বিশেষ নাই, যিহেতু থানাত নিজে উইথ ৱেপন চাৰেণ্ডাৰে হৈছে। গতিকে আমি কঠোৰতম শাস্তিৰ কাৰণে আমি চেষ্টা কৰিম। চাওক, মোৰলৈকে এখন চিঠি দিয়া বুলি কৈছিলে স্পীড পোষ্টত, কিন্তু চিঠিখন অংকিতা আজি 3 বছৰ আগতে, এইটো ঘটনাটো বেলেগ আছিল, অংকিতাকো বায়েকৰ এই যিজন তথাকথিত হাজবেণ্ড তাৰ ফেমিলিয়ে তাইকো মাৰিছিলে, সেই সূত্ৰত তাই মোলৈকে এখন চিঠি দিয়া বুলি কৈছে। সাধাৰণতে চিঠি মই পাওঁ, এই চিঠিখন মোৰ হাতত পৰা নাছিলে, আৰু তেতিয়া লকডাউনৰ পৰিৱেশো আছিলে, গতিকে অকণমান পৰিৱেশবিলাকো অলপ বেলেগ হৈ আছিলে, গতিকে হয়তো চিঠিখন মই ক'ৰবাত মিছ কৰিছোঁ, নহ'লে মই এছ পিকটো পঠালোহেঁতেন। চাওক, নাজিবুৰৰ মাতৃ আৰু ভাতৃৰ কিমান ইনভলভমেণ্ট আছে, মইতো তদন্তকাৰী বিষয়া হয়, মইতো ক'ব নোৱাৰোঁ, কিন্তু মই ভাবোঁ যে পুলিচে অকল নাজিবুৰে কনফেছ কৰিছে সেইটোতে এৰি দিব নালাগে, হয়তো তাৰ নিজৰ বন্ধু বান্ধৱ ফেমিলিক বচাবৰ কাৰণেও কেতিয়াবা নিজে কনফেছ কৰে, পিছত কোন আছে নকয়, গতিকে এই বিষয়বিলাক মই ভাবোঁ যে তদন্ত আৰু ভাল কৰি হ'ব আৰু তদন্তত নিশ্চয় সকলো কথা ওলাব। চাওক, ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীয়ে জিৰ' টলাৰেঞ্চ কাম কৰিব লাগিব, সেইটো আমাৰ ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন আছে, আৰু মই চাই লওঁ, আপোনালোকে কৈছে, মই গোটেই ঘটনাটো আৰু এবাৰ মই চাওঁ যে ড্ৰাগছৰটো
পুলিচেতো ড্ৰাগছক এনকাৰেজ কৰা কথা হ'ব নোৱাৰে, হয়তো ৰাইজেও অলপ সহযোগিতা কৰিব লাগিব, যিখিনি দেউতাক মাকে জানে যে মোৰ ল'ৰাই ড্ৰাগছ পাই আছে খাই আছে, অলপ দেউতাক মাকে সহযোগ কৰিব লাগে। আচলতে ড্ৰাগছৰ ক্ষেত্ৰত আমাৰ আটাইতকৈ ডাঙৰ চ'ৰ্চ হ'ল নিজৰ দেউতাক মাক, কাৰণ দেউতাক মাকে গম পাই ল'ৰাই ড্ৰাগছ খাইছে, টকা পইচা লৈ যায়, চুৰি কৰে। দেউতাক মাকে যেতিয়া থানাত বা পুলিচক কনফিডেঞ্চিয়েলি কয়, আমি আগবাঢ়ি যাব পাৰোঁ। য'ত আকৌ দেউতাক মাকে নিজৰ সন্মানৰ কাৰণে কথাটো লুকাই ৰাখে, তাত অসুবিধা হয়। গতিকে মই আশা কৰিম যে গোলাঘাটৰ ৰাইজৰ পৰা আমি সহযোগিতা পাম। বিৰুদ্ধে অসম আৰক্ষীয়ে জিৰো টলাৰেঞ্চ কাম কৰিব লাগিব, সেইটো আমাৰ ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন আছে। আৰু মই চাই লওঁ, আপোনালোকে কৈছে, মই গোটেই ঘটনাটো আৰু এবাৰ মই চাওঁ যে ড্ৰাগছৰটো পুলিচেতো ড্ৰাগছক এনকাৰেজ কৰা কথা হ'ব নোৱাৰে, হয়তো ৰাইজেও অলপ সহযোগিতা কৰিব লাগিব, যে যিখিনি দেউতাক মাকে জানে যে মোৰ ল'ৰাই ড্ৰাগছ পাই আছে খাই আছে, অলপ দেউতাক মাকে সহযোগ কৰিব লাগে। আচলতে ড্ৰাগছৰ ক্ষেত্ৰত আমাৰ আটাইতকৈ ডাঙৰ চ'ৰ্চ হ'ল নিজৰ দেউতাক মাক, কাৰণ দেউতাক মাকে গম পাই ল'ৰাই ড্ৰাগছ খাইছে, টকা পইচা লৈ যায়, চুৰি কৰে। দেউতাক মাকে যেতিয়া থানাত বা পুলিচক কনফিডেঞ্চিয়েলি কয়, আমি আগবাঢ়ি যাব পাৰোঁ। য'ত আকৌ দেউতাক মাকে নিজৰ সন্মানৰ কাৰণে কথাটো লুকাই ৰাখে, তাত অসুবিধা হয়। গতিকে মই আশা কৰিম যে গোলাঘাটৰ ৰাইজৰ পৰা আমি সহযোগিতা পাম। থেংক ইউ ছাৰ।